ঘৰৰ মানুহৰ সন্মানত আঘাত কৰি সেইদিন তোক পলুৱাই লৈ যাম ছোৱালী। মন্দিৰত মূৰ ধুৱাইছোঁ, মছজিদত ধূপ আৰু গীৰ্জাত জ্বলাইছোঁ মম, কেৱল তোক পোৱাৰ আশাত। তোৰ ভাৱনাত মজগুল মোৰ হৃদয় পথাৰ, আহিলে দেখিবি বুকুৰ আৱৰণৰ তলত থুপ খুৱাই ৰাখিছোঁ তোলৈ অযুত মৰম। ৰামধেনুৰ ৰঙেৰে ৰঙীন কৰি ৰাখিম তোক। মানিবেগত বাপুক লৈ ফুৰিছোঁ ক্ষমাথম, বাপুৰ চশমাৰ তলতে লুকাই আছে আমাৰ সপোন। ৰয়েল এনফিল্ড এখন আছে, ৰাস্তা ফাটি যোৱা শব্দত দূৰৰ তৰা বোলে মোলৈ চাই নিতালে, আৰু মই পপীয়া হৈ বিচাৰি ফুৰোঁ কেৱল তোক। বিশ্বাস কৰ ছোৱালী, ঘৰৰ মানুহক ফাঁকি দি পলুৱাই লৈ যাম তোক এদিন মোৰ ঘৰলৈ। নাও এৰি দিলোঁ ভটিয়ানী সোঁতত, মাত্ৰ তোক পোৱাৰ আশাত। কহুৱাৰ কপনিত নদীৰ গৰাখহে মই ৰৈ থাকিম তোলৈ। তগ বগাই আহিবি উত্তাল জোৱাৰৰ সতে, তিয়াই পেলাবি মোৰ চন পৰা হৃদয়। ছোৱালী ঐ, কইনাৰ সাজত চাবলৈ তোক বৰ মন আছিলোঁ, কিন্তু কি কৰিম, সমাজ পাতি হেনো তোক মোলৈ নিদিয়ে। মদাহী মই, তোৰ বাপেৰে কয়। বিশ্বাস কৰ, তোৰ কথা ভাবিয়েই পাণ কৰোঁ এঢোক ফটিকা, তোক নোপোৱাৰ বেদনাত খহি পৰা বুকুৰ জোৰা মাৰিবলৈ। অকলীয়া মানুহৰ দোৰাভাৰী নালাগে, ঘোঁৰাৰ পিঠিত উঠি ৰজাৰ দৰে প্ৰৱেশ কৰিম তোৰ বাপেৰৰ ৰাজসভাত। হৰধেনু নালাগে, হ'ব নোখোজো ৰাম, অথবা শুনিব নোখোজো পৰশুৰামৰ সুতীক্ষ্ণবান। হোমৰ শিখাৰে কোনো ব্ৰাহ্মণৰ মন্ত্ৰপুতৰ আশীৰ্বাদো মোক নালাগে। চিলাই মৰা দি মাৰি লৈ যাম তোক মোৰ ঘৰলৈ। মোৰ ঘৰৰ ৰাণী হবি তই, আৰু মই হ'ম ৰজা, বেছ জমিব। ছোৱালী ঐ, তোৰ নামটো ক, ভাল দিন বাৰ এটা চাই পাৰ্টি এটাৰ আয়োজন কৰিম। ৰাহু কেতু কাৰোৱেই প্ৰভাৱ পৰিব নিদিওঁ আমাৰ মাজত। তোৰ ৰাশি হ'ব পাৰে তুলা, কন্যা, মীন অথবা সিংহ। তুলা হ'লে অভিমানী হবি, কন্যা হ'লে সহনশীল হবি, মীন হ'লে বেমাৰ আজাৰে লাই পাব চঞ্চল হবি, সিংহ হ'লে ৰাফিয়ান হবি, খঙে মূৰৰ চুলি ৰাখ পাব, গালি গালাজ পাৰিবি, আৰু কি কৰিবি, তোৰ সকলো তীক্ষ্ণবান সহজতে হজম কৰি যাম, অন্যথা মোক ফাঁচি কাঠত ওলোমাবি। ছোৱালী ঐ, এদিন পলুৱাই লৈ যাম তোক মোৰ ঘৰলৈ।